হেল্ল' এভৰিওৱান, আমাৰ ঘৰলৈ দুটাকৈ মানে এদিন অকা বিচাৰকৈ দুটা নতুনকৈ বস্তু অনা হ'ল। আপোনালোকৰ সকলোৰে কথা শ্বেয়াৰ কৰোঁ, সেইকাৰণে এই বস্তু দুটা আপোনালোকক দেখাবলৈ কাৰণে অকণমান অকণমান ভিডিঅ'টো কৰি থৈছিলোঁ। এইটো হৈছে নতুন ডিজাইনৰ যিটো প্ৰিণ্টাৰ ওলাইছে, ৱাইফাই কানেক্টেড, সেইটো হয়। মই সিমান এটা নাজানো, ইয়াৰ ৰিভিউটো দিব নোৱাৰিম। হাজবেণ্ডে মানে দেখাই আছিলে মোক কেনেকৈ মানে কি কৰিব লাগে, আৰু ৱাইফাইও কানেক্টেড এনেকুৱা ধৰণৰ হেৰি আছে মানে সুবিধাটো আছে, মই সিমান এটা নাজানো। তেওঁ জানে, তেওঁ এইবোৰ মোক দেখাই দি আছিলে কেনেকৈ কি কৰিব লাগে। তো ঘৰত কেতিয়াবা মানে বহুত জৰুৰী হৈ যায়, সেইকাৰণে এইটো বস্তু আনি থৈ দিলোঁ। আৰু ঘৰত পৰা ল'ৰা ছোৱালী আছে যিহেতুকে কেতিয়াবা দৰকাৰ হৈ যায়, আৰু ফটো চটো ওলাবলৈ মানে সুবিধা হয়, সেইটো কাৰণে এইটো আনি থ'লে। আৰু হাজবেণ্ডৰ কাৰণে এখন চাইকেলো আনিলে, কাৰণ ওচৰে পাঁজৰে ওচৰৰ দোকান পোহাৰলৈ যাবলৈ হ'লে গাড়ীখন নিবলগীয়া হয়, সেইটো কাৰণে আমাৰ বাইকো নাই, সেইটো কাৰণে এখন চাইকেল আনিলে। আৰু তেওঁ মানে যিটি বস্তু পচন্দ নহয়, জেনেৰেল চাইকেল এখন তেওঁ ভাল নাপায়, সেইকাৰণে এখন মানে যিখন ডিকাল্টনত পায় আজিকালি এনেকুৱা ধৰণৰ চাইকেল এখন আনিলে। মোৰো ভাল লাগিছে চাইকেলখন, আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। এদিন অকা পইচাকৈ আনিছে, মই ব্লগো দিব পৰা নাই, গা ভাল নাই, সেইকাৰণে এনেধৰণে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। চাব ভিডিঅ'টো, চাই কেনেকুৱা পালে নিশ্চয় জনাবচোন, আৰু বস্তুকেইটা কেনেকুৱা লাগিছে জনাব। তো চাইকেলখন এইখন মই ঘৰৰ ভিতৰতে এনেকৈ থৈ দিছোঁ, আৰু ৰাতিৰ ভিডিঅ'টো কৰিছোঁ কাৰণ গধূলি টাইমত চাইকেল এখন আনিছিলে, ডিকাল্টনৰ পৰা আনিলে এইখন। তো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্ট কৰিব।